আজি হৈছে উৰুকা চবকে হেপী উৰুকা আমাৰ পৰিয়ালৰ ফালৰ পৰা লগতে মাঘ বিহুৰো বহুত বহুত নান্দনিক শুভেচ্ছা থাকিল চবে হয়তো একদম পিঠা লাড়ু বনোৱাত ব্যস্ত হয় না আমাৰ সেই পিঠা লাড়ু একো সেনেকৈ বনোৱা হোৱাই নাই আজি উৰুকা পালে আৰু বনাব মানে মনো যোৱা নাই এইবাৰ আৰু ঘৰত চাৰিটাই প্ৰাণী মাত্ৰ আছোঁ তিনিজন সেই যিকোনো পূজা তিথি কিবা এটাত যদি ঘৰৰ চব মানুহখিনি একেলগে হৈ থাকে তেতিয়াহে ভাল লাগে না মন চন কিন্তু বনাব মন চন যোৱা নাই যদিও বনাব লাগিব ন নিজৰ কাৰণে নহ'লেও মোচ মিছানৰ কাৰণে অলপমান বনাই দিবই লাগিব আৰু এনিচিনা বিহুৰ দিনত যদি দুই একজন মানুহ আহে দুই এটা পিঠা লাৰু দিব নাপালেই ভালে নালাগিব দেখোন মানে চাং বেলা ভাতিলৈকে কি হয় আৰু চবখিনিতো জগাৰ পাতি সেনেকুৱা কৰি থৈছোঁ এতিয়া খালি বনাবাহে বাকী আছে যোৱা ভ্লগত দেখাইছিলোঁ মই অলপমান পিঠা সেই অলপমান বনোৱাই আৰু সেনেকুৱা বনোৱা হোৱাই নাই অলপ পিছতহে কি হয় নাজানো আৰু এই ভাল ইয়াত যোৱাকালি বজাৰ চাজাৰো অলপ কৰি আনিলোঁ সেনেকৈ সেই ঘৰত পিঁয়াজ আদা নহৰু সেনেকৈ শেষ হৈছিল সেইখিনিয়ে বিহুৰ সেনেকৈ যি লাগে সেইখিনিতে চব জগাৰ পাতি কৰা হৈছে আগতীয়াকৈ মই চবখিনি জগাৰ পাতি কৰি থৈছোঁৱে আৰু মৌচুমী চানক স্কুল পঠালোঁ এতিয়া কেইটা নটা বাজে আৰু সেইয়া পাঁচ মিনিট বাকী আছে ঘূৰিটো দেখাই দিলোঁ আজি উৰুকা যদিও তাহাৰ স্কুল বন্ধ দিয়াই নাই কালিৰ পৰাহে দিব নেকি আৰে অৱশ্যে বন্ধ নিদিয়া তাই ভাল পাম মই কিয় জানে না তাহাৰ ঘৰত থাকিলো ইমানেই মোৰ মাথা খাই দে ইমানেই মাথা খাই দে এই স্কুলৰ পৰা অহাৰ পিছত এতিয়াহে হ'ব নাটক আৰম্ভত আহাৰ এতিয়া নাই মানে একদম শান্তি একলাই আছোঁ বহুত ভাল তো সেইটাই হৈছে কথা অঁ ভিডিঅ'ত ৱেলকাম কৰাই নাই ন হেল্ল' কি খবৰ চবৰে আশা কৰোঁ সবে ভালে আছে আৰু চবে ভালে থাকোতে বিচাৰোঁ আমাৰো সেই একেই সদায় নিচিনা ভাল বেয়া দুটাৰ মাজতে আছোঁ দে কিবাকৈ চলি ভগৱান আৰু কীৰ পৰা আৰু আজিৰ ভিডিঅ' এটা এতিয়াৰ পৰা আৰম্ভ কৰিলেও নাজানো অকণমানখিনি দেখ কি দেখা কৰোঁ তথাপি চেষ্টা কৰি যাম একদম শেষ লাগি চাই থাক আৰু যদি ভাল লাগে লাইক কৰ কমেণ্ট কৰ শ্বেয়াৰ কৰ আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেলত ছাবস্ক্ৰাইব কৰ আৰু যায় নেকি অলৰেডি ছাবস্ক্ৰাইবাৰ হয় ত' থেংক ইউ ছ' মাছ আৰু ইফালে বিচনা পাতি ঠিক কৰিলোঁ তাৰ আগতে ভাবিলোঁ ভিডিঅ' এটা আৰম্ভ কৰি লওঁ ন ইয়াৰ ইফালে টিউবুলখন বাকী আছে মাত্ৰ একদম লেতেৰা হৈ আছে আৰু এইখিনি আছে চাফা কৰিবা মানে পাকঘৰত কালি ৰাতি হৈছে যে বজাৰ চাজাৰ কৰি অহা সেইকাৰণে আৰু আমাৰ ইয়াৰ বতৰ মই দেখাই দিছোঁ আজি সেয়া একদমেই বেয়া নাজানো আৰু কি হয় ত চাই থাক ভিডিঅ' এটা একদম শেষ লাগি সেইফালৰ কামখিনি শেষ কৰি থৈ আহিলোঁ এতিয়া আহিলো ইয়া একদম হাতত কুঠাৰ চুঠাৰ লৈ এইখিনি দেখা পাইছে না এইয়া এইফালে এইয়া এইখিনি এতিয়া ফাটাম নাজানো পাৰোঁ নৰোঁ তথাপি চেষ্টাটো কৰি চাব লাগিব ন খাব পাৰোঁ যেতিয়া ক'ৰবাতো পাৰিবই লাগিব পিঠা ভজা খুড়ী নাই তাকে এতিয়া এইখিনি চাম এইয়া বাঁহৰ মূৰা বাঁহ গছৰ এতিয়া সেইখিনি কাটাই লওঁ হোৱাই নাই তাতে মাছ বেপাৰী আহিল মাছ অলপমান ৰাখিলো এতিয়া পইচা দিয়া হওক কি কি বা মাছ কয় আৰু এতিয়া ঢালি দুখাই দিওঁ মই মাছো ইমান নাপাম দেই হ'ব মোৰ লগত ৰ ভালকে ঢালি কেনেকুৱাইছো এইয়া এইফালে কেইটা দুই তিন টুকুৰা মান আৰু বাকী আছে এতিয়া এইখিনিও চিৰি লওঁ দেই তাৰপৰা ধি এতিয়া দুখিনাত ভাত আঞ্জা বনাই আছোঁ ভাত আঞ্জাত ভাত হ'ল দালি হ'ল এতিয়া ইফালে মাছ ফ্ৰাই কৰি আছোঁ এয়া কেৰাহীত আৰু মাছ বনাম ৰ' মই দেখাই আছোঁ বেকেমেৰা কৰি দালি ইয়াতে ভাত ফালে মাছ ফ্ৰাই কৰি আছোঁ এইখিনি ফ্ৰাই কৰা হ'ল এইখিনি হৈছে আলু আলুখিনি অলপমান বইল কৰি ললোঁ ফালে পিঁয়াজ এটা বিলাহী দি বনাম ধুনীয়াকৈ আলু আৰু বিলাহী দি বনাম মাছখিনি লগতে ইফালে আদা নহৰু জালা জিৰা এইখিনি এতিয়া পিচি ল'ব লাগিব এটা পেষ্ট বনাই ল'ম বুটি পিনে ধুনীয়াকৈ আৰু লগত আৰু এটা বস্তু দিম মই মাছ বনালে মই বিৰাট ভাল পাওঁ সেই বস্তু এটা দিলে তাৰপিছত এই যে পাঁচফোৰণ পাঁচফোৰণ অলপমান বুটি দিম পাঁচফোৰণ অলপমান যদি বুটি দিয়া হয় মাছৰ আঞ্জাখন খাই মই বিৰাট ভাল পাওঁ ভাল মাছখিনি পোৱা যাব নহ'লে সেই মাছৰ আঞ্জাখিনিও ৰেডি হ'ল আৰু গোটেইখিনি দি দিয়া নাই মাছখিনি অলপমান ৰাখিছোঁ মাত্ৰ ইয়াতে কেইটামান দি দিছোঁ ইচানে আঞ্জাত দিয়া মাছ নাখায় যে সেইকাৰণে সেই বেয়া পায় আৰু ইমান মাখান গোটেইখিনি দিলেও ইমান ভাল নালাগে না সেইকাৰণে ৰাতি খাব পাৰিম এইখিনি ফ্ৰাই কৰি থৈ দিছোঁ ধুনীয়াকৈ ইচানে খাব ইয়াৰ পৰা কেইটুকুৰামান সিফালে আঞ্জাখিনি নুমাই থৈ আহিলোঁ আৰু ইফালে পেটৰ পুৰা কেও কেও কৰিব লাগিছে মৰ যি ভোক লাগিব লাগিছে খাব খুজিছিলোঁ তাৰপিছত তাৰ ঘড়ীতে দেখা পাই ভাবিলোঁ নাই অলপ সময়হে আছে আৰু মোৰ চবছানো আহি পাব কিয়নো একেলগে খাং নে তাই আকৌ ৰোখ হওঁ একেলগে খাম ইমান সময় থাকিলোঁৱেই যেতিয়া আৰু অলপ সময়ৰ কাৰণে আৰু ইফালে আমাৰ ইয়াৰ বতৰ ইয়াৰ ৰাতিপুৱা ইমান বেয়া আছিল না মই দুখাইছিলোঁ নেকি ৰাতিপুৱা আৰু এতিয়া ইমান ধুনীয়া ৰ'দ ওলাইছে তাকে এতিয়া চুলিখিনিও শুকোৱা নাই ইয়াৰ ভিজা ভিজা আছে সেইকাৰণে নাহে মানে ৰ'দতে বহি ৰ'দ লোৱাও হ'ব গাত ইফালে চুলিখিনি শুকুৱাও হ'ব ৰন্ধাৰ ৰন্ধা হৈছে এতিয়া বেলা ভাতি চাৰিটা বাজি পাৰ হ'ল আৰু অলপ অলপ ঠাণ্ডা লাগে সেইকাৰণে স্কাপখন উৰি লৈছো আজি বতৰটো ভালে গেল যোৱাকালিহে অলপ অলপ পানী শিৰ পাইছিল আমাৰ ইয়াতে আৰু অহাকালি বা কি হয় নাজানো আৰু সেইফালে ভাটিজাত নাৰিকল কেইটামান কাঢ়ি দিছোঁ লাৰু পিঠা কিবা বনাম কৈছিলোঁ কিন্তু ইমান কেইডাল নাৰিকলৰ গছ থাকেও এইবাৰ নাৰিকলৰ পিঠা লাড়ু খোৱাৰ ভাগ্যতে নাই আমাৰ কিজানি ই চৰা বাপ দেখা পাইছেনে নাই বাঁ লৈ যাই আছে বেৰা বনাব এনেকুৱা নিচিনা বেৰা বাঁহৰ বেৰা বনাব কাৰণে বাঁহ লৈ যাই আছে ইমান পুলু চুল এই ৰাস্তাৰ ওচৰত ঘৰ হ'লে এনেকাই হয় অঁ কি কৈ আছিলোঁ নাৰিকলৰ কথা না ইমান কেইডাল নাৰিকলৰ গছ থাকে আমাৰ এইবাৰ নহ'ব আৰু নাৰিকলৰ লাড়ু পিঠা খাৱা সেই তাহাই কাঢ়ি কাৰি খাই থাকে না আছে গছত নাথাকা নহয় নাৰিকল আৰু মই দেখাই দিছোঁ গাছক গেল সেই সিডাল এডাল ঘৰৰ পিছতে এডাল আছে আৰু সিফালে তিনিডালমান আছে গাছত নাৰিকল আছে কিন্তু টুকুৰাতহে হোৱা নাই ঝূনা নাৰিকল নায়েই চব ডাঠ নাৰিকল পানীয়ে লৰা নাই মাত্ৰ দুটা পালে এই দুটা এতিয়া এই দুটা দেই মই পিঠাই বনাওঁ না লাৰুৱে বনাওঁ কি কৰম বুজিয়ে পোৱা নাই তাহাঁত ইমান কীৰ পৰা খাই থাকে যে উম দাপীৰ পৰাই কাঢ়ি কাঢ়ি খাই থাকে আৰু কত আৰু নাৰিকল কি হব পাব নে চুঙা হব পাব আৰু ইফালে বাঁহৰ চুঙা কেইডাল এইয়া ইফালে এইকেইডাল শাৰিটা আছে বাঁহৰ চুঙা তাকো চুঙা ভাত যে কয় ডিং পোৰা আমাৰ ইফালে ডিং পোৰা বুলি কয় বৰা চাউল ভৰাই কিনে যে জুইত পোৰা দি কিনে খাই খাওঁ ভাল লাগে ন বিৰাট সেনকে বানাম বানাম কৰি কিনে বহুত দিনেই হ'ল চুঙাকেইটা কাটি থোৱা কিন্তু চাউলটো আছে বৰা চাউল খৰিহে নাই খুৰীত পুৰা দিব লাগেনে ইমান খৰি লাগে আমাৰ ইয়াত বিৰাট খুৰীৰ অভাৱ এতিয়া যদি সেইখিনি পোৰা দিওঁ চাৰিটা চুঙা দুই দিনৰ ভাত আঞ্জা বনোৱা খুৰী শেষ হ'ব মৰা আৰু এনেওতো খুৰী নায়েই তেতিয়া দেখালোঁৱেই বাঁহৰ মুটামান আছিল তাকেই কাটি কুটি থৈ দিলোঁ পিঠা ভাজিবৰ কাৰণে তো সেইটোৱে হৈছে কথা আৰু এইকেইটা এইয়া এই এটা আৰু এটা ক'ত গ'ল নায়েই এতিয়া সেই সি এটা কলৰ পাৰত আৰু এটা ডিমাপৰ পৰা লাগছে মাত্ৰ তিনিটাই আছে মোৰ মুৰ্গী আৰু দুটা বিচালোঁ আৰু নিজেও খাই আছোঁ মাজে মাজে খাওঁ মন হ'লে ন কিনি খোৱাটো ইমান দাম বাটেই লোকেল মুৰ্গীত সেইকাৰণে ঘৰৰে খাওঁ আৰু খাবৰ কাৰণে কি কৰা হয় আৰু এই হাঁহ কেইটা ইমান উত্তাচ সাৰ এই হাঁহ কেইটাৰ কাৰণে পুখুৰীত মাছ এৰি দিব নোৱাৰা নিচিনা এতিয়া ইয়াৰ পৰা নাযাবই আমাৰতো নহয় বেলেগৰ ঘৰত নাযায়েই দিনৰ দিনটা ইয়াতে থাকে বিচাৰোঁ নলয় এতিয়া যদি অলপমান কিবা হাঁহ হ'ল কৰি খি দি পঠাই দিম তাকো মানে জানেতো এতিয়া মানুহৰ লগত সেনেকাকে ইমান লাগি থাকিব মোৰ ইচ্ছা নাই সেইকাৰণে নিজৰে ক্ষতি হওক মানুহৰে লাভ হওক সেনেকাকে থাকোঁ আৰু উপায় নাই